Hi guys, welcome back to my channel Anusmita YT Creation. Aji hoise mohotsav jar karone aji gawe gawe horu lorasali logote dangor bilako jai baru mokhedi boloi ajio ahibo aru amar bolti hoteo jabo baru gaut tare eta okon mani video apunalokor osorot agboram boli pabi ei video to start korilo guys etia yote mokhedi bo jabole ready hoi gol. My name is Titi Sitara. My name is Angita Patho. My name is Nikha Das. My name is Nikha Das. No, it's a mock Das. ইহতক রাস্তাত খাবলৈ মই পানি বটল এটা দিম কিয় লাগিব রাস্তাত খাবি এতে বাই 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 শিউ এতিয়া মই দৌৰি আহিলোঁ আৰু ঘৰতে বহি আছোঁ কাৰণ মাহঁত ঘৰত নাই মই খেদিবলৈ ল'ৰা ছোৱালীবোৰ আহি আছে তেওঁলোকক কিবা এটা দিব লাগে আৰু আপোনালোকে যদি নাহিব আমাৰ ইয়াত মই খেদা বুলি কোৱা হয় আৰু এইবাৰ এই দুটা দুটা সনিকা চাওঁ নমস্কাৰ মই যাব ন আজি যাব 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 মখেদি আহি বাবু মনোহন বোলে খানা খায় তাৰ কাৰণে মোক খানা ৰান্ধি দিব আৰু মই ইয়া যোগাৰ কৰি আছোঁ আলু পিঁয়াজ কুটি আছোঁ এতিয়া পনীৰৰ আঞ্জাখিনি হ'লে বাৰু বৌ ৰান্ধিছে এতিয়া মাংসখন বহালে আদা নহৰু পিঁয়াজ আৰু লগতে এটা তেজপাত দি ভাজিছে আৰু নিমখ অকণমান দিয়া হৈছে আৰু এতিয়া হালধিৰ লগতে মছলাখিনি দি অকণমান অকণমান লাৰি তাৰপিছত আখন দি ভাজিবলৈ দিয়া হ'ব এতিয়া আমাৰ মাংস ভজা ৰেডি হৈ গ'ল এতিয়া পানী দি উতল আহিবলৈ দিব আৰু উতল হোৱাৰ পিছত আমাৰ মাংস ৰেডি হৈ যাব এতিয়া মাংসখন প্ৰায় হ'লেই অকণমান ধনিয়া দি ইয়াক ডুবাই থোৱা হ'ব এয়া আমাৰ মাংস ৰেডি হৈ গ'ল এতিয়া মই ভাত দি আছোঁ আৰু ইহঁতৰ লগত ময়ো ভাতখিনি খাই লওঁ এইটো ভিডিঅ'ত বিশেষ তেনেকুৱা একো জানিবলগা নাই
মাত্ৰ মই এইখিনিয়ে দেখাবলৈ চেষ্টা কৰিছোঁ যে আমাৰ গাঁৱৰ ল'ৰা ছোৱালীবিলাকে মহোৎসৱৰ দিনাখন এনেদৰে ঘৰে ঘৰে মহ খেদি এটা আনন্দ লাভ কৰে। যিখিনি মই আপোনালোকৰ ওচৰত দেখুৱাব চেষ্টা কৰিছোঁ আৰু এইখিনি দেখুৱাত মোৰ ঘৰুৱা ভাষা যিটো আমি ব্যৱহাৰ কৰোঁ ঘৰত সেইটোৱে কোৱা হৈছে, তাৰ কাৰণে আপোনালোকে বেয়া নাপাব। মই তেওঁলোকৰ ভিডিঅ'খিনি কৰিছোঁ, তেওঁলোকে গম পাইছে, আৰু যদি মই ভিডিঅ'খিনি আপলোড নকৰোঁ, তেওঁলোকৰখিনি আপলোড নকৰোঁ, মই যদি কাটি কাটি ভিডিঅ'খিনি আপলোড কৰোঁ, সকলোৱে চাব নিজৰ ভিডিঅ' থকা বুলি, সৰু সৰু ল'ৰা ছোৱালী যিহেতু, তেতিয়া তেওঁলোকৰ মনটো বেয়া লাগিব যদি নিজৰ ভিডিঅ'খিনি নেদেখে। সেয়েহে মই সকলোবিলাক ভিডিঅ' ইয়াত দিম, আপোনালোকে বেয়া নাপাব। ইয়াত ভিডিঅ'ৰ কোৱালিটিও ইমান ভাল হোৱা নাই, তথাপিও যদি ভাল লাগে ভিডিঅ'টো লাইক কৰিব, শ্বেয়াৰ কৰিব, চেনেলটো ছাবস্ক্ৰাইব কৰি থ'ব।